নমস্কাৰ বন্ধুসকল, য়াংষ্টাৰ পল্ট্ৰিলৈ আপোনালোকে স্বাগত। আপোনালোকে দেখা পাইছে ফ্ল'ৰ ড্ৰিংকাৰ চিষ্টেমে কাম লগাই থকা হৈছে। ফাৰ্মখনৰ দীঘলটো আছে 80 ফুট। আপোনালোকক দেখামগৈ বাৰু। সম্পূৰ্ণৰূপে ফাৰ্মখন আপোনাৰ টিঙৰ ফাৰ্ম হয় আৰু আপোনালোকে দেখা পাইছে কেশৱ গোহাঁই হয়, দাদা ফাৰ্মতে লগাই আছোঁ। আৰু জেগাটো হ'লেতো পুৰণি মেলীয়া ন, পুৰণি আঠখেলীয়া বুলি কয়। পুৰণি আঠখেলীয়াত কাম লগাই আছোঁ, আপোনালোকে গম পাইছে। আৰু এতিয়া ফাৰ্মখন আপোনালোকক দেখাবৰ কাৰণতে আহিছোঁ, কোনখন ফাৰ্মত এতিয়া ফ্ল'ৰ ড্ৰিংকাৰ চিষ্টেম লগাম। আপোনালোকে দেখা পাইছে এইখন ফাৰ্মতে ফ্ল'ৰ ড্ৰিংকাৰ চিষ্টেম লগাম। আজি পোৱালি কেইদিন হৈ গৈছেগৈ? এয়া 24 ডেজ হৈ গৈছে পোৱালি। আপোনালোকে গম পাইছে IB কোম্পানীত কৰি আছে। আৰু গৰমটো আজি বেছিকৈ দিছে, দিয়াৰ কাৰণে পোৱালিটো অলপ হাঁপিছে। আপোনালোকে দেখা পাইছে পোৱালিটো বেছিকৈ হাঁপিলে আপোনালোকে ORSটো আপোনালোকে ব্যৱহাৰ কৰিব, ইলেক্ট্ৰলাইট। তেতিয়া সিহঁতৰ বডিটো অলপ ঠাণ্ডা লগাই দিয়ে আৰু এটা বডি ৱেটটো আপোনাৰ ধৰি ৰাখে। ইলেক্ট্ৰলাইটটো লগাই দিব আৰু এটা মেডিচিন লগাব পাৰে। স্কিনত মই আপোনালোকক দি দিছোঁ, চাৰ্কোফল P2 ইউজ কৰিব পাৰে বেছিকৈ গৰম দিনত। আৰু বাৰ্ডৰ যদি চাউণ্ড আহি থাকে অলপ চলপ, তেতিয়া আপোনালোকে চাৰ্কোফল P2 ইউজ নকৰিব। চাৰ্কোফল P2 ইউজ কৰিলে বেছিকৈ ঠাণ্ডা লগাই দিলত চাউণ্ডটো আৰু বেছিকৈ আহি যাব। আৰু গৰম ছিজনত আপোনাৰ চাউণ্ড আহি যায়, ক'ব গ'লে বাৰ্ডটো মেনেজমেণ্ট কৰিব নোৱাৰিলে। বেছিকৈ যদি বাৰ্ডটোৱে গৰম পায়, ঘামি গ'লে আপোনাৰ চাউণ্ডৰ প্ৰব্লেম আহি যায়। আৰু আপোনালোকে দেখা পাইছে ফাৰ্মখনৰ দীঘলটো আছে 80 ফুট, বহলটো আছে 22 ফুট। ছাইডৰ যোনটো হাইট, সেই হাইটটো বনোৱা হৈছে আপোনাৰ 8 ফুট প্লাছ আছে। মাজৰ চেণ্টাৰটো আপোনাৰ 15 ফুট। টিঙৰ ফাৰ্ম হ'লে আপোনালোকে 8 ফুট প্লাছ ছাইডৰ হাইটটো বনাবই লাগিব, নহ'লে টেম্পাৰেচাৰটো বেছিকৈ হ'ব, হিট ষ্ট্ৰ'ক হৈ পেলাই গৰমত নহ'লে বাৰ্ড মৰ্টেলিটি হৈ যাব। সেইটো কাৰণে ছাইডৰ আপোনালোকে হাইটটো ক'ব গ'লে 8 ফুট প্লাছ বনাব। টিঙৰ ছেট বনাব হ'লে মাজৰ চেণ্টাৰটো আপোনালোকে 15 ফুট প্লাছ বনাব, তেতিয়া টেম্পাৰেচাৰটো বেছিকৈ নহয় ফাৰ্মখনত। আৰু ফাৰ্মখনৰ ছাইডত অলপ গছ হ'ব লাগে টিঙৰ ফাৰ্ম বনালে, তেতিয়া আপোনাৰ টিঙত ৰ'দটো বেছিকৈ নপৰিলে টিংটো তেতিয়া ঠাণ্ডা হৈ থাকিব। ৰ'দটো যদি বেছিকৈ পৰে তেতিয়া টিংটো বেছিকৈ গৰম উঠি যায়। আৰু টিঙৰ ওপৰত আপোনালোকে স্প্ৰিংকলাৰ লগাব পাৰে। স্প্ৰিংকলাৰ লগাই দিলে পানীটো স্প্ৰেয়াৰ যদি কৰি থাকে টিঙৰ ওপৰত, তেতিয়া টিংটো ঠাণ্ডা হৈ যাব, তেতিয়া টেম্পাৰেচাৰটো কম হয়। আৰু এতিয়া দেখা পাইছে পোৱালিটো যথেষ্ট হাঁপিছে, মানে গৰম পাইছে ক'ব গ'লে। আৰু টেংকি ছেটৰ কাম মই কমপ্লিট কৰি দিলোঁ। আপোনালোকে দেখা পাইছে 100 লিটাৰ টেংকি এটা লগাইছোঁ, এটা 500 লিটাৰ, টোটেল আপোনাৰ 600 লিটাৰ পানী। 100 লিটাৰত মেডিচিন ইউজ কৰিবৰ কাৰণে দিয়া হৈছে আৰু 500 লিটাৰটো আপোনাৰ নৰ্মেল পানী মাৰিবৰ কাৰণত, আৰু নৰ্মেল পানী চলাব। আৰু দেখা পাইছে এইবোৰ বেছিক ড্ৰিংকাৰ লগাই থৈছে। এইফালে এইবোৰ মিনুৱেল ড্ৰিংকাৰ আছে, 8 লিটাৰ ড্ৰিংকাৰো লগাই থৈছে, 2 লিটাৰো লগাই থৈছে। আৰু ফ্ল'ৰ ড্ৰিংকাৰ চিষ্টেমটো লগোৱাৰ পিছত ইয়াত কোনো প্ৰয়োজন নাই, তেতিয়া অনলি আপোনাৰ 0 ডেজ টু লিফটিং আপোনাৰ ফ্ল'ৰ ড্ৰিংকাৰ চিষ্টেমতে চলিব। ফ্ল'ৰ ড্ৰিংকাৰ আপোনাৰ দুটা কোৱালিটি আহে, এটা আপোনাৰ 500 ml, এটা 200 ml। 200 mlটো আপোনাৰ 0 ডেজ টু লিফটিং চলে, আৰু 500 mlটো আপোনাৰ 15 ডেজৰ পৰা আপোনাৰ চলাব পাৰি। সেইটো আপোনাৰ ব্ৰকেটটো অলপ ডাঙৰ থাকে, সেইটো কাৰণে আপোনাৰ 15 ডেজৰপৰাহে চলাব লাগে 500 mlটো। সৰুতে লগাই দিলে আপোনাৰ পোৱালিটো জবৰ খাই পেলাই মৰাৰ চান্স থাকে। আৰু ছাইডত কেনেকৈ বনাইছে, ছাইডৰ যোনটো বেৰাটো আপোনালোকক দেখাই দিছোঁ। আপোনালোকে দেখা পাইছে এইটো মাছৰ নেটটো ব্যৱহাৰ কৰিছে। এইটো ভেণ্টিলেশ্যনটো বহুত ভাল হয়, আপোনাৰ ফাৰ্মখনৰ এমনিয়া গেছটো ব্লক নহয়। ভেণ্টিলেশ্যনটো ভাল হ'বৰ কাৰণে মাছৰ জালিটো ইউজ কৰিব লাগে, দেখা পাইছে এইটো ইউজ কৰিছে। আৰু এইবিলাক পাৰ্টিশ্যন কৰি ৰাখিছে বাৰ্ডবিলাক, আপোনালোকে দেখা পাইছে। পাৰ্টিশ্যন ইয়াত ক'ব গ'লে 3টা পাৰ্টিশ্যন কৰি থৈছে, আপোনালোকে দেখা পাইছে। এইটো এটা পাৰ্টিশ্যন আছে, এটা পাৰ্টিশ্যন এইটো আছে, আৰু অলপ আগত আছে বাৰ্ড। IB কোম্পানী হয়, আপোনালোকে দেখা পাইছে। 24 ডেজ হৈছে পোৱালি, ক'বলৈ বহুত ধুনীয়া আহিছে। এইটো নতুন ফাৰ্ম হয় ক'ব গ'লে এখন, এইটো ফাৰ্ষ্ট বেচ সোমাইছে আপোনাৰ। আপোনালোকে দেখা পাইছে আগলৈ এইবিলাক ভুচি ৰাখি থৈছে চাং পাতি পেলাই ওপৰত। আৰু দাদাকো আপোনালোকৰ আগত বাৰু চিনাকি কৰি দিম, যিজন অনাৰ হয় ফাৰ্মখনৰ। আৰু এতিয়া মই ফ্ল'ৰ ড্ৰিংকাৰ ইনষ্টলেশ্যনৰ কাম লগাই আছোঁ। আপোনালোকে গম পাইছে আজি মোৰ 2 দিন হৈ গ'ল, আজি সিহঁতি 3 নম্বৰ দিন ফ্ল'ৰ ড্ৰিংকাৰ ইনষ্টলেশ্যনৰ। 50% পাইপলাইন এতিয়া হেং হৈ গ'ল, বাকী এইফালে ৰেডি কৰি থকা হৈছে। আপোনালোকে দেখা পাইছে এইফালে এতিয়া ৰেডি কৰি থকা হৈছে। আৰু এতিয়া দাদাই লগাবগৈ ফ্ল'ৰ ড্ৰিংকাৰবিলাক। কেনেকৈ ফ্ল'ৰ ড্ৰিংকাৰবিলাক লগাব লাগে সেইটো আপোনালোকক দেখাম বাৰু। একদম চিম্পুল, লগাবৰ কাৰণতে সহজ, পটককৈ খুলি পেলাব পাৰি, পটককৈ আপোনাৰ লগাই দিব পাৰি। লেতেৰা হ'লত চাফা কৰিবলৈও সুবিধা, আপোনালোকক দেখাই আছোঁ। এতিয়া দাদাই লগাব, আপোনালোকে দেখা পাইছে। এতিয়া ফ্ল'ৰ ড্ৰিংকাৰটো লৈছে দাদা, এতিয়া দেখাই দিছোঁ। দেখা পাইছে প্ৰথমতে পাইপডালত ভৰাই দিছে, যোনটো নিপুল আছে নিপুলটোত ভৰাই দিছে। তাৰপিছত কেনেকৈ লক কৰিব লাগিব আপোনালোকে দেখা পাইছে। এতিয়া লক কৰি দিব দাদাই, দেখা পাইছে। এইটো স্কোৱাৰ পাইপত খাই পৰিছে, আৰু ইফালে এইটো ঘূৰি নাযায়। এইটো ৰাউণ্ড পাইপত ছেটিং কৰিব গ'লে এইটো ঘূৰি যাব, ঘূৰি গ'লে পানী পৰিব। আপোনালোকে দেখা পাইছে এইটো পানী এৰা নাই, পানী এৰাৰ পিছত এইটো 500 ml লোড লোৱাৰ পিছত অট'মেটিক তললৈ গুচি যাব। আপোনালোকে দেখা পাইছে প্ৰত্যেকটো তেতিয়া লগাই যোৱা হ'ব নিপুলত। আৰু টেংকিত পানী এতিয়া বৰ্তমান ভৰাই ৰখা হৈছে, ফুল কৰি ৰখা হৈছে 600 লিটাৰ পানী।
দাদা বা এতিয়া মই ফিডবেকটো ল'ম, কোৱালিটিটো কেনেকুৱা পাইছে ফ্ল'ট ড্ৰিংকাৰ এতিয়া মই সুধিম তেখেতৰ পৰা। যিহেতু মই প্ৰডাক্টবিলাক দিলে মই ফিডবেকটো লৈ প্ৰডাক্টটো কেনেকুৱা পাইছে ফ্ল'ট ড্ৰিংকাৰ প্ৰডাক্টটো। ভালেই পাইছোঁ এইটো। ভালে পাইছে ন? পূৰা 9 অলৰ ন? দেখা পাইছে দাদাই পূৰা হেঁচি দিছে, ভাগি যোৱা নাই, পূৰা 9 অলৰ প্ৰডাক্ট হয়। যিমানবিলাক প্ৰডাক্ট মই ছাপ্লাই দিওঁ, ফ্ল'ট ড্ৰিংকাৰে হওক বা নিপল ড্ৰিংকাৰ ছিষ্টেমে হওক বা ফিডাৰে হওক, চব 9 অলৰে দিওঁ, আমাৰ হেক্সা জালি হ'লেও। এতিয়া লগাই আছে দাদাই, দেখা পাইছে। দাদাই ফিডবেকটো দিলে আপোনালোকে গম পাইছে, কোৱালিটিটো ভাল পাইছে তেখেতে। এইটো লগাইছে, আপোনালোকক দেখাই দিছোঁ। এইটো 3 নম্বৰটো লগাইছে, আপোনালোকে দেখা পাইছে, লগাই দিলে। 3টা ফ্ল'ট ড্ৰিংকাৰ লাইন লগোৱা হৈছে, আপোনালোকে দেখা পাইছে। আৰু আমাৰ ক'ব গ'লে 50% এইডোখৰলৈকে পাইপ হেং কৰি হৈ গৈছে। বাকী এইফালে আমাৰ মাজেৰে ৰেডি কৰি আছে, হেংগিং ৰছীবিলাক লগাই আছে আৰু কেলেমবিলাক লগাই আছে, এডজাষ্টাৰ এইবিলাক চব লগাই আছে, তেখেতে দেখা পাইছে। এয়া আমাৰ ৰেডি হৈ গৈছে অলৰেডি। এতিয়া ৰছীবিলাক লগাব। সম্পূৰ্ণৰূপে ফ্ল'ট ড্ৰিংকাৰ গোটেই ছিষ্টেমটো ইনষ্টল কৰি হৈ গ'ল, আপোনালোকে দেখা পাইছে। এতিয়া পোৱালীয়ে পানী খাই আছে, আপোনালোকক মই আগলৈ দেখাবৰ কাৰণতে গৈ আছোঁ। আপোনালোকে দেখা পাইছে, এয়া এতিয়া ফ্ল'ট ড্ৰিংকাৰ ছিষ্টেমতে পানী খাই আছে, দেখা পাইছে। আগলৈ বাৰ্ডবিলাকে খাই আছে। অলপ টাইমৰ কাৰণে সিহঁতি কনফিউজ হ'ব, যিহেতু এটা নতুন ড্ৰিংকাৰ পাই গৈছে। তাৰ পাছৰ পৰা সিহঁতি পূৰা খাবলৈ ধৰিব এদিন যোৱাৰ পিছৰ পৰা। তেওঁলোকেও এতিয়া আপোনালোকে দেখা পাইছে, লগালগে এতিয়া সিহঁতি খাইছে, কোনো কনফিউজ ক'ব গ'লে ইমান এটা হোৱা নাই। এইটো ক'ব গ'লে মিনুৱেল ড্ৰিংকাৰ, অটো ড্ৰিংকাৰ গোটেই পানীটো ওলাই থাকে ফ্ল'ট ড্ৰিংকাৰত। দেখা পাইছে পূৰা 500 ml পানীয়ে লোড হৈ আছে, বাৰ্ডে খাই আছে। নতুনকৈ যদি চেনেলটো আছে, চেনেলটো ছাবস্ক্ৰাইব কৰে নে ছাবস্ক্ৰাইব কৰি ল'ব, আগলৈ নতুন নতুন আপোনালোকে ভিডিঅ' পাই থাকিব। এতিয়া যাব ওলাইছোঁ, আপোনালোকে দেখা পাইছে এন্ধাৰ হৈ গ'লগৈ ক'ব গ'লে। গোটেই ফ্ল'ট ড্ৰিংকাৰবোৰ চেক কৰি আপোনাৰ ক্লিয়াৰ হৈ গ'ল। এতিয়া পোৱালীয়ে পানী খাই আছে, আপোনালোকে দেখা পাইছেই। ট্ৰেন্সফৰ্মাৰটো লৈ ল'বি আৰু সেই পাইপডাল লৈ ল'বি, PVC ৰাউণ্ড পাইপ দেখোন। এন্ধাৰ হ'লগৈ, আপোনালোকে দেখা পাইছে। এতিয়া কেশৱ গগৈ ভাগৰ ফাৰ্মত আহি আছোঁ, আপোনালোকে দেখা পাইছে। এইখনটো ফ্ল'ট ড্ৰিংকাৰ ছিষ্টেমে ইনষ্টল কৰিম। এজনৰ নাম হ'ল গোহাঁই, এজন হ'ল গগৈ। আমাৰ গোহাঁই দাও আহিছে ইয়াত, আপোনালোকে দেখা পাইছে। দানা পেকেট নিবৰ কাৰণে ইয়াৰ পাই গ'লেহি আহি। আজি দানা নেপেলালে কোম্পানী, সেইকাৰণে ইয়াৰ পৰাই নিবলৈ আহিছে। দেখা পাইছে IB কোম্পানী পোৱালি। আজি পোৱালি কেইদিন হ'লগৈ? 14 দিন হ'ল। আপোনালোকে গম পাইছে, আজি 14 দিন আছে। আৰু এইখন ফাৰ্মতে ফ্ল'ট ড্ৰিংকাৰ ইনষ্টল কৰিম। এইখনৰ দীঘলটো কিমান আছে টোটেল? দীঘলটো কিমান আছে ফাৰ্মখন? 130 ফুট আছে, আপোনালোকে গম পাইছে। মেটেৰিয়েলছ মই ছাপ্লাই দি থৈছোঁ, ফ্ল'ট ড্ৰিংকাৰ ছেট এইখনত ইনষ্টলেশ্যন কৰিম। আজি পোৱালি 14 দিন, আপোনালোকে দেখা পাইছে। নতুন ফাৰ্ম হয়, আপোনালোকক দেখাই দিছোঁ। এইখন ছেটটো আপোনাৰ টিঙৰ ছেট হয়, আপোনালোকে দেখা পাইছে। পোৱালি ক'ব গ'লে 14 দিনত ধুনীয়া গ্ৰোথ আহিছে ক'ব গ'লে। IB পোৱালি আপোনালোকে দেখা পাইছে, মই ওচৰৰ পৰা আপোনালোকক দেখাই দিছোঁ।